ইউটিউব চেনেল আজি মানে এতিয়া মানে য'ত যাই আছোঁ মানে পাগল হৈ যাব জাগা চাই। তো এনেকুৱা এটা জাগা দেখাম আজি আপোনালোকক, পাগল হৈ যাব। তো আগে যাই লওঁ মই। তো এইটো ৰাস্তাতে যাই আছোঁ সদায় এফালেই এনেকৈ আহি আধা পালোঁ, আধা মানে পাই নাই বৰ্তমান। এতিয়া আৰম্ভ হৈ আছে অলপমান জাগা, বহুত জাগা। তো আপোনালোকৰ তোৰ মতে 1 মিনিট মান আহি পালোঁ আৰু মোৰ মতে দি প্ৰায় 10 মিনিট 15 মিনিট মান আহি পালোঁ। এয়ে জিন্দগী আৰু পথাৰ চাওক না, মানে কি ক'ম আৰু। এইটো পথাৰ দেখিছে না কিমান ডাঙৰ। তোৰ যাই থাকোঁতে আগত দুটা গৰু গেছে মেক পিতেক, আৰু এই দাদাজনক চাওক মানে গৰু খেদি লৈ আহিছে। আৰু আই এইপানে নুমি যাব লাগিব মই এই ঢালুতেৰে। তো এই ঢালুতে নুমি যাব লাগিব দে নৰা আৰু সেই চাইড ঢালুতে যাওঁ। তো এইটো দিও নৰা আজি দোৱা ভাই ক'ৰবাত যাব নুমি যাব যি ৰাস্তা ভাই, ক'ত ঢাপলি মাৰিব লাগিব। এইটো ইয়াৰ পৰা খোজকাঢ়ি যাওঁ, কিন্তু ৰাস্তা চাওক না, ৰাস্তা নহয় টিপিকে পাৰ চাৰ নেকি। তো চাওকচোন কেনে ৰাস্তা। তো এইটো ৰাস্তা দি যাই আছোঁ আজি অলপমান, সদায়তো মাথাৰি ৰাস্তা দি বনাওঁ, আজি অলপ নেচাৰেল জেগা দি ভিডিঅ' বনাওঁ। তো বলুক বাপৰে চাইকেলৰ মাৰ ভাই। তো আগত চাওক খালান গাটা উঠে নুঠে ও মা উঠছি দেই। আৰু তাৰ এইফালে বিয়াৰ তুলি আছে, মানে সৰিয়হ খেতি তুলি আছে বিয়াবিলাক। আৰু ৰাস্তা চাওক না একদম ফালিয়ে চাওক না, কি বাঁহত তলে চাহত তলে কোনে বাৰ খবৰ দিছিল মোক এইফালে আহিবা। চিন্তা দিয়ক, চিন্তা টেনশ্যন দিব নালাগে, নোৱাৰা আপোনালোকেও নোৱাৰাই থাকক লগত। আৰু প্লিজ চাওক দলং চাব না, তাত দলং দেখাই দিছোঁ আপোনালোক, বহুত দলং। তো চাওকচোন কেনে দেখি চাওক। ৱাও হোৱাট এ প্লেচ বে, হোৱাট এ প্লেচ। তো ফটাফট যাব লাগিব, নহ'লে অলপমান গধূলি কেমেৰাৰ কোৱালিটিটো অলপ বেয়া পাব, সেইকাৰণে সোনকালতে যাব লাগিব মই। তো দলংটো পাৰ হ'লোঁ দিছোঁ আপোনালোকে। গৰু দুটা দেখিছে না, গৰু সেই গৰু দুটা দেখিছে না, সেই গৰু দুটা কি নদীৰে গৈছে বুজিছে না। সেই গৰু দুটা নদীৰে গৈছে, মানে দলং দি যাওঁতে ভয় পায় নেকি, নদীৰ দি সাঁতুৰি গৈছে গৰু দুটা। আৰু মই দলঙেৰে যাই আছোঁ, বাপৰে দলং পাৰ হ'লোঁ আৰু উঠিলোঁ। আৰু মস্ত গৰু দুটা আহে তো ৰাস্তা চাওক না, বাপৰে কি ভয়ংকৰ জেগা বে, ভয়ানক জেগা গাইছে, একদম ভয়ানক জেগা পাই পাইছোঁ। চাওক আগফালে এই মাই গড, এই দে আৰু কি জেগা বে। আকলা আহিলে ভৰিম, আকলাই মই ৰাতি আহিব নোৱাৰা, ৰাতি খোৱা দিয়ে বেলেগ, মানে ৰাতি অলপ বেলেগ জেগা দি আহিব লাগে, সেইটো ৰাস্তাই আহিব নোৱাৰা। আৰু জেগা চাওক না, উফ পাগল হৈ যাব গাইছ, প্লিজ চালে একদম পাগল হৈ যাব। অ' মাই গড কি জেগা বে। তো মই অলপমান নদী পাতটো দেখাই দিছোঁ ৰ'ব আপোনালোকক, চাই থাকক। আৰু জেগা কি ভয়ানক, অ' মাই গড ভাই। কিন্তু জেগাটো এনেই ভাল, কিন্তু ভয়ানক একদম বাছ চাগে পূৰা জংঘল না, কি মানে বে। আৰু যাওঁ দেই পাই ফটাফট, আৰু ফটাফটত পাই যাৱাই বেছি ভাল হ'ব মোৰ মতেদি, সুৰক্ষিত। আৰু সূৰ্যটো এইফালে উঠিছে, সূৰ্য ডুব যাই আছে আগত। আৰু অলপমান বেলেগ জেগা চাওকচোন, আৰু কি জেগা বে। এইটো মাথাৰিৰে আহি পোৱা নাই যা, আজি ফাৰ্ষ্ট টাইম আহিলোঁ এই মাথাৰিৰে, কিন্তু মানে দেখিছোঁ দূৰৰ পৰা, কিন্তু আহি পোৱা নাই আজি ফাৰ্ষ্ট টাইম। ফুটবল খেলা গোটাই পাতি আছে ইয়াতে, আৰু দেখিছে না পাছফালে ফুটবল খেলা। অ' মাই গড, আৰু কেইটামান মানুহ চলি তাতে বল খেলা আছে, আৰু মোক মাতি আছে, যাৱা নাই মই এনেই আকলাই আছোঁ না। আৰু ৰাস্তা চাওক না, ইছ মাই গড। তো
তো ৰাস্তা বেয়া হ'লেও আহি এখন গাঁও পালোঁ যি সৰুৰা অলপমান ভয়টো কমিছে অন্তৰৰ পৰা অলপমান কমিছে কাৰণ মানুহে ঘৰ দুই ঘৰ পাই আছোঁ লাগাল দুই এটা ঘৰ এইবিলাক ঘৰ লাগাল পাই আছোঁ এনে অলপমান ভয়টো কমছি ভয় নাই দিয়ক ঘৰ পাই আছোঁ বাপৰে আৰু জাগা আছে ভয় লাগে জাগা মানে এটা যিটো ঘৰ পাই আছোঁ মন্দিৰ পাই আছোঁ সকলো পাই আছোঁ হয়তো আৰু নাই হৈ ক'ৰবাত গৈছিল আৰু মই এই ৰাস্তাৰে যাওঁ এই দিবা নদী মোৰ চাইকেলৰ হেণ্ডেল এক চাইডে টানে আৰু চেগুন গাছ চাওক চেগুন এই ৰাস্তা দিয়ে বাহাৰঘাট গৈছিল তো আজিকালি সেই ভিতৰেৰে পাকা ৰাস্তা হৈছে না সেই ভিতৰেৰে যায় এই ৰাস্তাটো নাই সেইকাৰণে এই ৰাস্তাটো অলপমান মাৰা যাবলৈ ধৰিছে লাহে লাহে দেই অলপমান বেছি ক'লোঁ ৰাস্তা আৰু মাৰা যাব না ৰাস্তা থাকিবই আৰু আহি এটা পাকা ৰাস্তা পাই গ'লোঁ ভাল লাগিছে এতিয়া মনটো পাকা ৰাস্তা পাই গ'লোঁ দিয়ক এনেকুৱা জেগাত চাইকেল চলাই মজাই বেলেগ মানে ভাল লাগে কিবা এটা মোৰ আহিলোঁ মানে জেগাটো চাব আৰু কি জেগা আছে একদম দেখাই আছোঁ ঘূৰি মই কেমেৰাটো ঘূৰি আগে ৰখি লওঁ পোনপ্ৰথমে ৰখি নুমি জেগা দেখাই আছোঁ আপোনালোকক কি জেগা লাইভত আহি পোৱা নাযায় না জেগাত এই মাথাৰিৰে বাহাৰঘাট যাব পাৰি আৰু এইফালে পূৰা দিয়াৰ গেছি আৰু মই এতিয়া ক'তো নাযাওঁ মানে আপোনালোকক দেখালেও হোৱা নাই ৰাস্তাটো তো ৰাস্তা সাৰি থৈছে নেকি সাৰি থোৱা পায় তো আৰু ফিল এই ৰাস্তাটো একদম দিয়াৰ গুচি আৰু মই দিয়াৰ গুচি পালোঁ অলপমান আছে কিন্তু নাযাওঁ আৰু মই এতিয়া আৰু ঘৰত যাওঁ তো যাই থাকোঁ ঘৰত মানে একবাৰ দেখাই দিওঁ আৰু